স্পোকেন ইংলিছ সিরিজৰ এইটো আমাৰ প্ৰথম ভিডিঅ'। মোৰ ভোক লাগিছে। আই এম ফিলিং হাংৰি। আপুনি কি খাব? হোৱাট উইল ইউ লাইক টু ইট? আপোনাৰ কি কি আচাৰ আছে? হুইচ পিকলছ ডু ইউ হেভ? তুমি পুৱাৰ জলপান খালানে? হেভ ইউ হেড ইয়ৰ ব্ৰেকফাষ্ট? নাই খোৱা? নট য়েট। পুৱাৰ জলপান তৈয়াৰ কৰা। প্ৰিপেয়াৰ দ্য ব্ৰেকফাষ্ট। অলপ খাই চোৱাচোন। জাষ্ট টেষ্ট ইট। আমি একেলগে পুৱাৰ জলপান খাওঁ আহা। লেটছ হেভ দ্য ব্ৰেকফাষ্ট টুগেডাৰ। নহয়, মোৰ বেলেগ এঠাইত নিমন্ত্ৰণ আছে। নো, আই হেভ টু এটেণ্ড এ পাৰ্টি। আপোনাৰ ইয়াত মিঠা বস্তু কি আছে? হোৱাট চুইট ডিছেছ ডু ইউ হেভ? লতাৰ ভাত খোৱা হ'লনে? হেজ লতা ফিনিচ উইথ হাৰ মিলছ? বেগাই আহা, আহাৰ বিলোৱা হ'ল। হাৰি আপ, ফুড হেজ বিন ছাৰ্ভ। আপোনাক চিগাৰেট এপেকেট লাগে নেকি? ডু ইউ ৱান্ট এ পেকেট অফ চিগাৰেটছ? মই চিগাৰেটতকৈ চিগাৰহে পচন্দ কৰোঁ। আই প্ৰিফাৰ চিগাৰ টু চিগাৰেটছ। আপুনি দেখোন একো নাখালেই। ইউ ৱেট ভেৰি লিটল। আৰু অলপ লওকচোন। প্লিজ হেভ চাম মোৰ। তুমিও ধূমপান কৰা নেকি? ডু ইউ অলছ' স্মোক? আপুনি কি খাব? চাহ নে কফি? উড ইউ হেভ টি অৰ কফি? মোক একাপ কফি আনি দিয়া। ব্ৰিং মি এ কাপ অফ কফি। কফি বাকী দিয়া। প'ৰ দ্য কফি। নিমখখিনি মোৰ ফালে দিয়কচোন। পাঁচ মি দ্য চল্ট প্লিজ। মোক অলপ তাজা মাখন দিয়কচোন। গিভ মি চাম ফ্ৰেছ বাটাৰ প্লিজ। আৰু অলপ আনকচোন। ব্ৰিং চাম মোৰ প্লিজ। অনুগ্ৰহ কৰি নিজেই লৈ খাওক। হেল্প ইয়ৰ ছেল্ফ প্লিজ। অনুগ্ৰহ কৰি প্লেটবোৰ সলাই দিয়ক। চেঞ্জ দ্য প্লেটছ প্লিজ। আপুনি নিৰামিষ ভোজী নেকি? আৰ ইউ ভেজিটেৰিয়ান? নহয়, মই মাংসহাৰী। নো, আই এম এ নন ভেজিটেৰিয়ান। আজি মই বাহিৰতে খাম। আই উইল হেভ মাই ডিনাৰ আউট টুডে। তুমি গাখীৰ খাবানে? উড ইউ হেল্প মিল্ক? মই আহাৰ খাবলৈ এইমাত্ৰ বহিছোঁ। আই হেভ জাষ্ট ছেট ডাউন টু হেভ মাই মিলছ। মই ভাত খাই ভাল নাপাওঁ। আই ডোণ্ট ইট ৰাইচ। তুমি অলপ ৰুটি আৰু মাখন খাবা নেকি? উইল ইউ হেভ চাম ব্ৰেড এণ্ড বাটাৰ? মাত্ৰ দুখন ৰুটিৰে মোৰ ভোক নুগুচে। টু চেপাটিজ হেভ নট এনাফ ফৰ মি। আলু আৰু মটৰৰ ভাজি মোৰ বৰ প্ৰিয়। আলু মটৰ ইজ মাই ফেভৰেট ডিছ। খোৱাৰ সময় হ'ল, সাজু হোৱা। ইটছ ডিনাৰ টাইম, গেট ৰেডি। তৰকাৰীত নিমখ কম হৈছে। দেয়াৰ ইজ লেছ চল্ট ইন দ্য কাৰী। খালী পেটত পানী নাখাবা। ড'ণ্ট টেক ৱাটাৰ অন এন এম্পটি ষ্টমাক।
আজি কি তৰকাৰী ৰন্ধা হৈছে? হোৱাট কাৰি ইজ কুক টুডে? আমি ইয়াত কেৱল আলুহে পাওঁ। উই অনলি গেট পটেটোজ হিয়েৰ। মোৰ পিয়াহ গুচাই নাই। আই এম ষ্টিল থাৰ্ষ্টি। তেওঁলোকে মোক দিনৰ সাজ খাবলৈ মাতিছে। দে হেভ ইনভাইটেড মি টু লাঞ্চ। আপুনি ৰাতিৰ সাজ মোৰ লগতে খাব দেই। প্লিজ হেভ ইয়ৰ ডিনাৰ উইথ মি। আপুনি সিজোৱা কণী খাবনে ভজা? উইল ইউ হেভ বইল এগছ অৰ ফ্ৰাইড ওৱানচ? তেওঁলোকৰ ভোজত সাতবিধ ব্যঞ্জন আছিল। দেৰ ৱেৰ ছেভেন ডিছেছ এট দেয়াৰ পাৰ্টি। মোক আৰু অলপমান জোল দিয়কচোন। প্লিজ গিভ মি চাম মোৰ গ্ৰেভি। সি এটা খকুৱা। হি ইজ এ গ্লাটন।